আজি সমগ্ৰ ভাৰতবৰ্ষতে কনিষ্ঠ শিক্ষকসকলে এইধৰণে আচলতে অ পি ডি বৰ্জন কাৰ্যসূচী গ্ৰহণ কৰিছে। মই বৰ্তমান উপস্থিত যোৰহাট মেডিকেল কলেজত আৰু মোৰ সহযোগী কেমেৰা পাৰ্চনে যোৰহাট মেডিকেল কলেজৰ যি পৰিৱেশ আচলতে যিসকল কনিষ্ঠ শিক্ষক আছে এই কনিষ্ঠ শিক্ষকসকলে এইদৰে আচলতে অ পি ডি বৰ্জন কৰি এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিছে। যিহেতু যি পি জি কাউন্সিলিং নেট পি জি কাউন্সিলিং এবছৰ ধৰি আচলতে হোৱা নাই আৰু তাৰ পৰিপ্ৰেক্ষিতত এইদৰে আচলতে এইসকল কনিষ্ঠ শিক্ষক মানসিক আৰু স্বাস্থ্য ফিজিকেলি আৰু মেণ্টেলি হাৰাছ হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত আচলতে এইদৰে অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিবলৈ লৈছে। আমি তেখেতলোকে আমাৰ আমি 27 নৱেম্বৰত অ পি ডি বৰ্জন কাৰ্যসূচী পালন কৰিছোঁ আৰু পুনৰবাৰ আজি এই কাৰ্যসূচী পালন কৰিব লগা হৈছে। কাৰণ আমি তেখেতসকলক আমি আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ মাননীয় উচ্চতম ন্যায়ালয় তথা ভাৰত চৰকাৰ যে আমাৰ যে নীট পৰ্যায় কাউন্সিলিং প্ৰক্ৰিয়া যি ষ্টে অৰ্ডাৰ হৈছে সেইটো অতি সোনকালে এটা সিদ্ধান্তত উপনীত হয় আৰু কাউন্সিলিং প্ৰচেছটো আৰম্ভ কৰে। কাৰণ আমাৰ জুনিয়ৰ চিকিৎসকসকল যিয়ে পৰীক্ষা দিলে কাউন্সিলিং প্ৰক্ৰিয়াৰ কাৰণে ৰখি আছে তেখেতলোকৰ মনত এটা প্ৰশ্ন উদৈছে যে আমি কেতিয়া আমাৰ কাউন্সিলিং হ'ব, আমি কেতিয়া কোনখন কলেজত পাম বা কোনটো ডিপাৰ্টমেণ্টত পাম, তেখেতসকলে অনিশ্চয়তাত ভুগিছে। সেয়ে তেখেতসকলৰ ভৱিষ্যতৰ চিন্তা কৰে। কাৰণ এটা শিক্ষাবৰ্গ অলৰেডি আপোনাৰ শেষ হ'ব পৰ্যন্ত, আজি ডিচেম্বৰ পালেহি, সেই পৰ্যন্ত এতিয়াও তেখেতসকল চিকিৎসা মহাবিদ্যালয় নাম অন্তৰ্ভুক্তি হোৱা নাই। সেয়ে আমি মাননীয় উচ্চতম ন্যায়ালয় তথা ভাৰত চৰকাৰ আহ্বান জনাম যে অনতি সোনকালে এটা সিদ্ধান্তত উপনীত হৈ কাউন্সিলিং প্ৰক্ৰিয়া আৰম্ভ কৰে যাতে আমাৰ তেখেতসকলে অনতি পলমে আমাৰ চিকিৎসাসমূহৰ নাম অন্তৰ্ভুক্ত কৰি নিয়মীয়াকৈ চিকিৎসা সেৱা আগবঢ়াই যাব পাৰে। হয়, যি নীট পি জি কাউন্সিলিং জানুৱাৰীত পৰীক্ষা হয় মেৰ ভিতৰত সম্পাদন কৰা হয়, ইতিমধ্যে এবছৰ বিলম্ব হৈছে। এবছৰ বিলম্ব হোৱাৰ ফলত প্ৰায় 50 বা 60% চিকিৎসক কনিষ্ঠ চিকিৎসকৰ সহায়ত আমি গোটেইখিনি কাম কাজ কৰি থাকিব লগা হৈছে। ইয়াৰ উপৰিও কোভিড মহামাৰীৰ বোজাও আমাৰ ওপৰত পৰিছে। প্ৰায় 10-15 জন কনিষ্ঠ চিকিৎসক সদায় কোভিড মহামাৰীৰ যি যুঁজ, সেই যুঁজত তেখেতসকল অৱনমিত হৈ আছে। সেইবাবে আমি বিনম্ৰ অনুৰোধ জনাইছোঁ উচ্চতম ন্যায়ালয়লৈ যে আমাৰ বেদনা বা আমাৰ যি শাৰীৰিক বা মানসিক চাপত ভুগি আছোঁ এইখিনিলৈকে উপলব্ধি কৰি যাতে তেখেতসকলে অতি শীঘ্ৰে এই কাউন্সিলিঙৰ প্ৰচেছটো সম্পাদন কৰে, এয়াই আমাৰ তেখেতসকললৈ বিনম্ৰ অনুৰোধ। হয়, আচলতে এইসকল কনিষ্ঠ শিক্ষকৰ এটি শিক্ষাবৰ্ষ আচলতে লোকচান হ'বলৈ গৈ আছে, যিহেতু তেখেতলোকৰ এটা বছৰ ইতিমধ্যে অধিক আচলতে এইদৰে কৰ্তব্যত পালন কৰিবলগীয়া হৈছে, যাৰ পৰিপ্ৰেক্ষিতত আচলতে তেখেতলোকৰ এটা শিক্ষাবৰ্ষ লোকচান হ'বলগীয়া হৈছে। আৰু আমাৰ লগত আচলতে মহিলা কিছু কনিষ্ঠ চিকিৎসক তেখেতলোকৰ পৰা সহায় চলিবলৈ চেষ্টা কৰিম, কি ক'ব? হয়, আমাৰ কনিষ্ঠ চিকিৎসকসকলে আজি এবছৰ ধৰি পেলাই যিখিনি কষ্ট কাম যিখিনি কৰি আছে সেইখিনি কৰিব লাগিছিলে 100 জনৰ ওপৰ চিকিৎসকে। এতিয়া ইমান কম মেন পাৱাৰ লৈ পেলাই কষ্ট কাম কৰিব লগা হৈছে, তাৰ চিকিৎসকসকল কোনো যন্ত্ৰ নহয়, তেওঁলোককো প্ৰয়োজন কিছু জিৰণি। তো আমি বিচাৰিছোঁ যে মাননীয় আদালতে সোনকালে এক্সপেডাইট কৰে নীট পি জি কাউন্সিলিং প্ৰচেছটো আৰু আমাৰ মাজত ফাৰ্ষ্ট ইয়েৰখিনি সোনকালে আহিবলৈ সুবিধা কৰি দিয়ে যেন, এয়ে আমাৰ আজি প্ৰটেষ্টৰ মূল লক্ষ্য। হয়, চৰকাৰলৈ অনুৰোধ এইসকল চিকিৎসকৰ, যিহেতু 50% চিকিৎসকে 100 জনৰ কাম চলাবলগীয়া হৈছে, চিকিৎসকসকল যন্ত্ৰ নহয়, আচলতে যি চিকিৎসা সেৱা 100 জনে কৰিব লাগে সেই চিকিৎসা সেৱা 50 জন কনিষ্ঠ চিকিৎসকে কৰিছে। তেখেতলোকে চৰকাৰলৈ আহ্বান জনাইছে, উচ্চতম ন্যায়ালয়ে আহ্বান জনাইছে অতি শীঘ্ৰে বিষয়টো সমাপ্ত কৰি এইসকল চিকিৎসকক যাতে তেখেতলোকৰ যি কৰ্ম বা চিকিৎসা সেৱা আগবঢ়াই যাবলৈ সুবিধা প্ৰদান কৰে।